এই জাপিটোকে চাওক আপুনি যেন ওপর ঠাহি আছে এনেকা দেখিছে না একদম আচরিত ভৈৰৱকুণ্ডখন ওপৰলৈ আহি পালোঁ আৰু আপোনালোকে দেখিব পাৰিছে গোটেই পিটিক পাৰাক জিলিকমালা লাইক তো নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে মই ভোগালী বিহুৰ শুভেচ্ছা জনাইছিলোঁ আৰু যিসকলে গাঁৱত আছে তেওঁলোকেতো বিহুৰ পৰিৱেশটো পায়ে আছে আৰু যিসকলে গুৱাহাটীৰ পৰা গাঁৱত যাব পৰা নাই মানে যাব পৰা নাই তেওঁলোকৰ বাবে এটা সুখবৰ আমাৰ চিটি চেণ্টাৰত মানে গুৱাহাটী চিটি চেণ্টাৰত একেবাৰে বিহুৰ দৰে এটা পৰিৱেশৰ সৃষ্টি কৰা হৈছে তেনে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ তেনেহ'লে বন্ধুসকল বোলক আমি চিটি চেণ্টাৰৰ ভিতৰত এবাৰ এণ্ট্ৰিটো দিওঁ ভাল লাগবা দছে কি বা আছে ভিতৰত সবৰে ষ্টেটাছ দেখি আছোঁ মানে এই হোৱাটছএপ ফেচবুক এইবিলাকত মানে সকলো ষ্টেটাছ দেখি আছোঁ যে বহুত ধুনীয়া ধুনীয়াকৈ সজাইছে আমাৰ চিটি চেণ্টাৰটো তাকে বোলকচোন চাওঁ ৰিয়েল লাইফ মানে ৰিয়েল চকু দি চাই কেনেকুৱা লাগে চেকিং চলি আছে এয়া এণ্ট্ৰিটো দিলোঁ বন্ধুসকল এয়া দেখিব পাৰিছে ইমান ধুনীয়া ধুনীয়াকৈ সজাইছে আমাৰ মৰমৰ জাপিটোৰে গোটেই গুৱাহাটী চিটি চেণ্টাৰখন এনেকৈ সজোৱা হৈছে আপোনালোকে দেখিব পাৰিছে চাওক কি মস্তি আমাৰ ওপৰৰ পিনটো ধুনীয়াকৈ সজোৱা হৈছে লগতে দেখিব পাৰিছোঁ এই ইয়াত দেখিব পাৰিছেনে কি ধুনীয়াকৈ আমাৰ ভেলাঘৰটো সজোৱা হৈছে ইয়াত ওচৰৰ পৰা চাওকচোন আমাৰ ভেলাঘৰটো কেনেকৈ সজোৱা হৈছে অহাকালি ৰাতিপুৱাই আহি কিনে ইয়াত ভেলাঘৰ পোৱা বহিম দেচলাই লৈ আহিম ইয়াত জ্বলাই কিনে জুই পোৱা বহিম ধামালি কৰিছে দেই বেয়া নাপাব ইয়াত জ্বলালে মোক কমেও 10 বছৰমান জেলত সোমাই থৈ দিব মজা দেই তো বন্ধুসকল আপোনালোকে দেখিব পাৰিছে আমি ৰাতিপুৱাই উঠি যিটো ভেলাঘৰৰ জুই পোৱাব যাওঁ অগ্নিদেৱতাৰ আশীৰ্বাদ ল'ব যাওঁ সেই ভেলাঘৰটো আমাৰ গুৱাহাটী চিটি চেণ্টাৰত এনেদৰে সজোৱা হৈছে আপোনালোকে দেখিব পাৰিছে আহ মজা দেই আৰু যিসকলে এতিয়ালৈকে চিটি চেণ্টাৰ অহা নাই গুৱাহাটীত থাকিও আৰু গাঁৱতো যাব নোৱাৰে তেওঁলোকক মই এটাই কথা কওঁ আপোনালোকে চিটি চেণ্টাৰলৈ এবাৰ আহক আৰু একেবাৰে বিহুৰ পৰিৱেশটো উপভোগ কৰক ইয়াত চাওক চাৰিওপিনে জাপি ইয়াতে হাজাৰটাটো জাপি আৰামত হ'ব হাজাৰটা জাপি আছে ওপৰত ধুনীয়াকৈ ওলমাই থৈ দিছে আৰু আপোনালোকে দেখিব পাৰিছে আমাৰ ভেলাঘৰটো এনেকৈ সজোৱা হৈছে চাওক গোটেই বাঁহ বেতেৰে বনাইছে বেট নহয় চৰি বাঁহেৰে বনাইছে আৰু এইটো আমাৰ ভেলাঘৰ আৰু ভেলাঘৰটো সম্পূৰ্ণভাৱে ঘূৰাই পকাই দেখুৱাৰ আগতে আপোনালোকক দেখুৱাৰ ৰ'বক আমাৰ লাৰু পিঠাখিনি দেখাওক ইয়াত কিবা লিখিছে আপোনালোকে ভিডিঅ'টো পষ্ট কৰি পঢ়ি চাব যদি পঢ়িব বিচাৰে আৰু ইয়াত চাওক আমাৰ যিখিনি থলুৱা খাদ্য লাড়ু পিঠা ইয়াত ধুনীয়াকৈ সজাই থোৱা হৈছে চাওক ধুনীয়া মজা গোটেই ইয়াত তিল পিঠা তেলৰ পিঠা গোটেইখিনি নাৰিকলৰ পিঠা নাৰিকলৰ লাড়ু গোটেইখিনি ইয়াত আছে আপোনালোকে দেখিব পাৰিছে আৰু এজন অসমীয়া হিচাপে আমি যিখিনি বস্তুক লৈ কিনে গৌৰৱ কৰোঁ সেইখিনি বস্তু ইয়াত ধুনীয়াকৈ এনেকৈ সজাই পৰাই তোলা হৈছে ইয়াত হাজাৰটা জাতি এনেকৈ ওলমাই থৈ দিছে আৰু আপোনালোকে দেখিব পাৰিছে আমাৰ ৰংঘৰটো এনেকৈ ভেলাঘৰৰ ৰূপত সজোৱা হৈছে আপোনালোকে এবাৰ চিটি চেণ্টাৰলৈ আহিব পাৰে আৰু এনেদৰে ধুনীয়া ধুনীয়া পৰিৱেশৰ উপভোগ ল'ব পাৰে আৰু একেলগে বিহুৰ আনন্দটো ইয়াত উপভোগ কৰিব পাৰে বাকীটো জ্বলাই নে নজ্বলাই নাজানো জ্বলাবলৈ আহি যাম মই ৰাতিপুৱা ইয়াত জুই পোৱাব আহি যাম ডেচলাই চেচলাই লৈ আহিম এনেকুৱা খেৰৰ যিটো বুলি কি বুলি কয় এইটো খেৰৰ এনেকৈ যদি জ্বলাব লৈ আনে ভেলাঘৰটো ভেলাঘৰ জ্বলাব মই ৰাতিপুৱাই গুচি আহিম যদি এইটো জ্বলাম বুলি কয় ৰাতিপুৱা আৰু আপোনালোকে দেখিব পাৰিছে চাওক ইমান ধুনীয়া পৰিৱেশ ইয়াত বাকী ওপৰত জাপিয়ে জাপি হাজাৰটা জাপি আপোনালোকে দেখিব পাৰিছে
চাওক মোৰ পিছপিনে বহুত কেইটা জাতি, বহুত মানে হাজাৰটা জাতি আপোনালোকে দেখিব পাৰিছে। চাওক ইমান ধুনীয়াকৈ সজাই তুলিছে গোটেই চিটি চেণ্টাৰখন। বলকচোন এবাৰ ওপৰৰ পৰা গোটেই ভিউটো এবাৰ চাওক চিটি চেণ্টাৰৰ। এয়া চাওক গোটেই জাপি জাপি পোহৰ হৈ গৈছে, গোটেই চিটি চেণ্টাৰখন জাপি। চাওক আমাৰ ৰংঘৰটো আপোনালোকে দেখিব পাৰিছে, ৰংঘৰ আমাৰ নালাৰে বনাইছে মানে ভেলাঘৰৰ ওপৰত। চাওক গোটেই জাপি আমাৰ এইখিনি, আজি আপোনালোকক দোকান চোকান একো নেদেখাওঁ। আজি অকল চেণ্ট্ৰেল আচৰি গুৱাহাটী চিটি চেণ্টাৰত কেনেকৈ আমাৰ ভোগালী বিহুৰ আয়োজন কৰা হৈছে আজি তাকেই অকল দেখাম। চাওক ইমান ধুনীয়াকৈ সজাইছে গোটেই গুৱাহাটী চিটি চেণ্টাৰ, চাৰিওপিনে মাথো জাপি। বলক আৰু অলপমান ওপৰত যাওঁ। এনেকৈ গৈ আছোঁ, ওপৰলৈ গৈ আছোঁ মানে ওপৰৰ পৰা ভিউটো অলপমান বেছিকৈ ভাল দেখা পায়। চ' এনেকৈ গৈ আছোঁ, একদম জিলমিল কিৰিক পাৰাক লাইট মাখা লগাইছে এই কিৰিক পাৰাক লাইট। তোৰ মাহটো তোৰো বিহু, আৰু ওপৰত যাওঁ আমি, আৰু ওপৰত যাওঁ। চাৰিওপিনে জাপি কেনে লাগিছে দেই, একদম মানে কিবা এটা বেলেগ ফিল হয় ইয়াত আহি। ইয়াত হাজাৰটা জাপি এনেকৈ ওলোমাই ৰাখিছে। আৰু ৰংঘৰটো, ৰংঘৰটো ইয়াত আপোনালোকে দেখিব পাৰিছে, এইটো ৰংঘৰ চাওক ইমান ধুনীয়াকৈ সজাই তোলা হৈছে আমাৰ গুৱাহাটীৰ মাজমজিয়াত থকা চিটি চেণ্টাৰ। মোক বগা কৰিব যাওঁতে পিছপিনে গোটেইখিনি লাগতকৈ বেছি বগা হৈ গ'ল, আৰু মই যদি এইপিনে ফ'কাচ কৰোঁ মানে জাপিকেইটাত মানে মোক দেখাই নাপায়, ৰাতি টচ লৈ কিনে চাব লাগিব। তো বন্ধুসকল আপোনালোকে যেতিয়া ওচৰৰ পৰা আহি কিনে জাপিকেইটা এনেকৈ দেখিব মানে জাপিকেইটা এনেকুৱা লাগিছে যেন ওপৰত ফাহি আছে, মানে কোনো ৰচি আছে লগোৱা নাই, মানে ৰচি ৰচি দেখা নাপায় একচুৱেলি, কলা ৰচি দিছে আৰু এনেকুৱা লাগে যেন ওপৰতে ফাহি আছে নেকি ৰচিকেইডাল। চাওক এই জাপিটোকে চাওক আপুনি যেন ওপৰত ফাহি আছে এনেকুৱা দেখিছেনে, একদম আচৰিত। চাওক এইখিনি মজা লাগিছে না, এইখিনি যদি অকণমান বিহু চিহু নাচি থাকিলেহেঁতেন না মজা লাগিলহেঁতেন।
এটা ফিটি বনোৱা হৈছে ইন ইয়াৰ 2021 তেনেহ'লে বন্ধুসকল আপোনালোকে যদি ভিডিঅ' চাই ভাল পালে তেনেহ'লে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু আগলৈ যদি এনেকুৱা ইণ্টাৰেষ্টিং ভিডিঅ' চাই থাকিব বিচাৰে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব যাতে মোৰ নতুন ভিডিঅ' কিবা দিলে আপোনালোকে ধুনীয়াকৈ চাব পাৰে আৰু এবাৰ চিটি চাইডলৈ আহক আৰু বিহুৰ পৰিৱেশটো উপভোগ কৰক যদিহে আপুনি গাঁৱত যাব পৰা নাই গুৱাহাটীতে আছে তেনেহ'লে এবাৰ চিটি চেণ্টাৰ আহক বাবে ভিডিঅ'টো শেষ কৰাৰ আগে আগে আপোনালোকক মই কিবা এটা কথা ক'বলৈ পাহৰিছোঁ আপোনালোকে যদি মোৰ চেনেলটোত নতুন আহিছে তেনেহ'লে মোৰ বাকীবোৰ ভিডিঅ'ৰ পৰা চেক কৰি চাব যদি ভাল পায় প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব বাই বাই।